ভূপেন হাজৰিকাৰ সেই গীতটো অতি প্ৰাসংগিক হৈ পৰে যে বহাগ মাথো এটি ঋতু নহয় নহয় বহাগ এটি মাহ অসমীয়া জাতিৰ আয়ুস ৰেখা এই যি গানটো তাত বৰ অৰ্থপূৰ্ণ গান যে বহাগত জাতিয়ে স্নান কৰে মলিয়ন বস্ত্ৰ সলায় আজিয়েই অসমৰ এই বিহুত অসমীয়া মানুহে থলুৱা মানুহে অসমবাসীয়ে এই লেতেৰা কাপোৰ মলিয়ন বস্ত্ৰ সলাৱাৰ সময় হৈছে চৌবিছৰ নিৰ্বাচনত এটা পৰিৱৰ্তনৰ কাৰণে যুঁজ দিয়াৰ সময় মানে অতি প্ৰয়োজনীয় কথা হৈ পৰিছে কাৰণ দেশখন ইতিমধ্যে সম্পূৰ্ণ ধ্বংসৰ পথলৈ বিজেপিৰ দহ বছৰীয়া শাসনে ঠেলি দিছে এই পটভূমিতে মই বহুত কথা কৈ আছোঁ কিন্তু আজি মই এটা বিশেষ বিষয় উত্থাপন কৰিবৰ কাৰণে আপোনালোকক লগত কথা পাতিব খুজিছোঁ আৰু সেইটো হ'ল যে এই দহ বছৰে তেওঁলোকৰ যি প্ৰতাৰণাৰ ৰাজনীতি বিজেপিৰ আৰু এই প্ৰতাৰণাৰ বলি হৈছে অগণন মানুহ সকলো মানুহ আৰু আমি অসমৰ প্ৰেক্ষাপটত যদি চাওঁ খাটি খোৱা মানুহবিলাক সকলোতে প্ৰতাৰিত হৈছে মানুহে খাবলৈ বস্তু কিনিবলৈ ঔষধ কিনিবলৈ কি এটা অৱস্থা হৈছে এইটো কথা যদি কাৰোবাক ক'বলগীয়া হয় সেইটোৱে দুৰ্ভাগ্যজনক গতিকে তেওঁলোকৰ নিজৰ জীৱনৰ পৰা তেওঁলোকে দেখিছে যে কি এটা অৱস্থালৈ আমি গৈ আছোঁ আৰু এই প্ৰতাৰণাৰ যিটো কথা মই ক'লোঁ খাটি খোৱা মানুহৰ তাত যদি অসমৰ প্ৰেক্ষাপটত চাওঁ তেতিয়াহ'লে দেখিম যে শ্ৰমিকসকলেই হৈছে অসমৰ চাহ শ্ৰমিকসকলেই আটাইতকৈ বেছি প্ৰতাৰিত এই চাহ শ্ৰমিকসকলক বিজেপিয়ে নানান প্ৰলোভন দেখুৱাই মিছা কথা কৈ ভুৱা প্ৰতিশ্ৰুতি দি ভোট বেংক হিচাপে ব্যৱহাৰ কৰিব খুজিছে বা কৰিছে আকৌ চৌবিছৰ নিৰ্বাচনত চাহ শ্ৰমিকসকলক ভোট আদায়ৰ কাৰণে তেওঁলোকে নানান ধৰণৰ কথা কৈছে কিন্তু এইখিনিতে চাহ শ্ৰমিকসকলক মই আহ্বান জনাব খুজিছোঁ যে তেখেতসকলে কথাবোৰ ভালদৰে ভাবি চোৱাৰ সময় আহিছে কাৰণ নিৰ্বাচনৰ পুঁজিৰ স্বাৰ্থত এইখন চৰকাৰে বা হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰীয়ে কি কয় মালিকৰ লগত সু সম্পৰ্ক বজাই ৰাখিছে এফালে চৰকাৰে আৰু আনফালে শ্ৰমিকসকলক বিপদৰ মাজলৈ ঠেলি দিছে এতিয়া মালিকৰ লগত সু সম্পৰ্ক থকা এখন চৰকাৰে কেতিয়াও শ্ৰমিকৰ দাবী পূৰণ কৰিব নোৱাৰে আৰু সেইকাৰণে আমি দেখিছোঁ যে তিনিশ একাৱন্ন টকা মজুৰি বাৰে বাৰে প্ৰতিশ্ৰুতি দিছে চুক্তি পৰ্যন্ত হৈছে কিন্তু আজিলৈকে তেওঁলোকে দুশ তিনিশ একাৱন্ন টকা মজুৰি দিয়া নাই বৰং দুশ একাৱন্ন নে পঞ্চাছ টকা নে কিমান তেওঁ মুঠতে আঢ়ৈশ টকা তেওঁলোকে দুশ বিছ টকা আঢ়ৈশ নহয় দুশ বিছ টকা তেওঁলোকে মজুৰি দি আছে আটাইতকৈ ডাঙৰ কথা যে অসমৰ চাহ বাগিচাবিলাক বিক্ৰী হ'ব লাগিছে চাহ নিগমৰ বিক বাগানবোৰ বিক্ৰী হৈছে এইবোৰ তলে তলে কেনেকৈ বিক্ৰী হৈছে কোনেও ভালদৰে নাজানে কথাবোৰ পৰিষ্কাৰ নহয় কিন্তু যিটো অভিযোগ উঠিছে এইটো ভয়ংকৰ অভিযোগ যে মুখ্যমন্ত্ৰীৰ পৰিয়ালে দহখনৰো অধিক বাৰখন তেৰখন বাগান ক্ৰয় কৰিছে বুলি যিটো কথা ওলাইছে এইটো ভয়ংকৰ কথা হৈছে এই কথাবিলাক যিধৰণে চৰ্চা হ'ব লাগিছিলে সেইধৰণে চৰ্চা হোৱা নাই কিন্তু মানুহৰ মই উজনিত দেখিলোঁ মানুহৰ মুখে মুখে এই কথাবোৰ বিয়পি পৰিছে আৰু বাগিচা কিনা মাল মন্ত্ৰীয়ে তেওঁৰ পৰিয়ালে যি কথা ওলাইছে বাৰ তেৰখনৰ কথা সেই মানুহ এজনে কেতিয়াও শ্ৰমিকৰ স্বাৰ্থৰ কাৰণে কাম কৰিব পাৰে এইটো সম্ভৱেই নহয় সেইকাৰণে মই চাহ শ্ৰমিকসকলক তেওঁলোকৰ দায়িত্ব সম্পৰ্কে অলপ সজাগ কৰি দিব খুজিছোঁ প্ৰত্যেকটো নিৰ্বাচনত তেওঁলোকে তিনিশ একাৱন্ন টকা দিয়া হ'ব বুলি কয় তাৰপৰা আজিলৈকেতো তেওঁলোকে দিয়া নাই আকৌ আহিছে এতিয়া নানান প্ৰতিশ্ৰুতি লৈ তেওঁলোকৰ মাজত সোমাই সমাজখনতো বিভাজন কৰিছেই তাৰ লগত তেওঁলোকে টকা এতিয়া বিজেপিৰ ধনৰ বাহিৰে টোপোলাত মিছা প্ৰতিশ্ৰুতি ভুৱা প্ৰতিশ্ৰুতি আৰু টকাৰ বাহিৰে তেওঁলোকৰ একো নাই এজেণ্ডাত কোনো ৰাজনৈতিক কথা তেওঁলোকে ক'ব নোৱাৰে আৰু তেওঁলোকে দিয়ে প্ৰতিশ্ৰুতিবোৰ গেৰাণ্টি আৰু এই গেৰাণ্টি এইবোৰতো গেৰাণ্টি আছিলে কত গেৰাণ্টি আছিলে আমি তাৰ তালিকা দিব পাৰোঁ এই গেৰাণ্টিবোৰ কি হ'ল এতিয়া আকৌ নতুনকৈ তেওঁলোকে গেৰাণ্টি দিছে মই অন্যলৈ যাব খোজা নাই মই চাহ শ্ৰমিকসকলৰ কথা কৈছোঁ তেওঁলোকৰ কি কয় ছয় জনগোষ্ঠীৰ যিটো কথা আছিলে জনজাতিকৰণ তেওঁলোকৰ তাত তেওঁলোকো আছিল চাহ শ্ৰমিকসকলক আজিলৈকে কি হ'ল সৰ্বানন্দ সোণোৱালে এতিয়া ডিব্ৰুগড়ত খেলিবলৈ গৈছে চাহ শ্ৰমিকৰ ভোট বিচাৰিছে কিন্তু তেওঁ ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ কাৰণে কি কৰিলে আমি সংসদত উঠাইছোঁ বহুবাৰ প্ৰশ্ন কৰিছোঁ মইতো বহুত প্ৰশ্ন কৰিছোঁ তৰ্ক কৰিছোঁ কিন্তু তেওঁলোকে সেই যে মোদীয়ে প্ৰতিশ্ৰুতি দিছিলে তাৰ কেই কিমান দিনৰ ভিতৰত এইটো কথা তেওঁলোকে কৰা হ'ব বুলি কৈছিলে আজিলৈকে নহ'ল গতিকে ইয়াৰ উত্তৰ নিৰ্বাচনত বিচাৰিব লাগিব এই হিচাপ নিকাচ বিচাৰিব লাগিব প্ৰশ্ন কৰিব লাগিব যে এই ছয় জনগোষ্ঠী জনজাতিকৰণ চাহ শ্ৰমিকসকলৰ যি প্ৰাপ্য আছিল সেইবোৰ নহ'ল তেওঁলোকৰ ন্যূনতম যি দৰমহাৰ কথা আছিলে সেইবোৰ নহ'ল গতিকে শ্ৰমিকসকলৰ মাটিৰ পট্টা অনুসূচীকৰণ প্ৰত্যেকটো নিৰ্বাচনত বিজেপিয়ে ভোট লাভৰ কাৰণে ব্যৱহাৰ কৰিছে আৰু তাৰপিছতে তেওঁলোকে লঠিয়াই দিছে চাহ শ্ৰমিকসকলক সেইকাৰণে এইটো এটা বৰ ভয়ংকৰ কথা হৈছে মই ইতিমধ্যে কৈছোঁ যে চাহ নিগমৰ অসম চাহ নিগমৰ বাগিচাবোৰ কেনেদৰে বিক্ৰী হৈছে এই কথা ভালদৰে অসমৰ ৰাইজক জনাৰ কোনো উপায় নাই এতিয়া শ্ৰমিকসকলে যিবোৰ সুবিধা পাব লাগে সেইবোৰো সুবিধা লাহে লাহে নোহোৱা হৈছে মই আটাইতকৈ ডাঙৰ কথা এটা আপোনালোকক কৈছোঁ এইটো কথা আপোনালোকে বিবেচনা কৰি চাব যে টেন পাৰ্চেণ্ট ৰাস্তাৰ দাঁতিৰ বাগানৰ দহভাগ শতকৰা দহভাগ বাগিচা তেওঁলোকে কনভাৰ্ট কৰি দিছে মানে বিক্ৰী কৰিছে অন্য ইণ্ডাষ্ট্ৰি কামত লগাব ইটো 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 কাৰ উদ্দেশ্যত কৰিছে কোনে এইবিলাক কিনিব আৰু আটাইতকৈ ডাঙৰ কথা টেন পাৰ্চেণ্ট মাটি যে কৰিব এইটো তাত বহুত মাটি আমি সেইটো ভালদৰে বাগিচাবোৰত গৈ চালেহে গম পোৱা যাব গতিকে এইটো এটা ডাঙৰ কেলেংকাৰী হৈছে এই টেন পাৰ্চেণ্টৰ বিৰুদ্ধে যিটো প্ৰতিবাদ হ'ব লাগে চাহ শ্ৰমিকসকলে প্ৰতিবাদ কৰিব লাগে কাৰণ লাহে লাহে এই প্ৰক্ৰিয়াৰ যোগেদি যি দেখা গৈছে যে বাগিচাবোৰ মানে এটা অশুভ শক্তিয়ে হস্তগত কৰিব খুজিছে আৰু বাগিচাবোৰ লাহে লাহে চাহ শ্ৰমিকসকলৰ যিটো ভৱিষ্যত তেওঁলোকৰ জীৱনৰ যিটো নিৰাপত্তা সেইটো সম্পূৰ্ণ নোহোৱা হৈ যাবলৈ ধৰিছে এই কথাটো আজিয়ে কোৱা কৈছোঁ মই আৰু এই কথাটো যদি আজি উপলব্ধি কৰিব নোৱাৰে আৰু খুব বেছিদিন নালাগিব তেওঁলোকে লাহে লাহে বিলুপ্তিৰ পথৰে আগবাঢ়ি যাব সেইকাৰণে মই মন্ত্ৰী বিধায়কৰ পৰিয়ালে আজি বাগিচাবোৰ কিনা কামত লাগিছে ক'ৰ টকা এইবোৰ ক'ৰ পৰা আহিল তেওঁলোকৰ এই প্ৰশ্নবোৰৰ কথা আমি এতিয়া চৌবিছৰ নিৰ্বাচনৰ সময়ত ভাবিব লাগিব এতিয়া বাগিচাবিলাকত স্কুল নাই হাস্পতাল নাই পৰ্যাপ্ত পৰিমাণৰ স্কুল হাস্পতাল একোৱেই নাই এই কথাবোৰ মই সাংবাদিকসকলকো কৈছোঁ যে আপোনালোকে অনুসন্ধান কৰিলে এই কথাবোৰ যদি শুদ্ধ বুলি মানে এই ছবিখন যদি আপোনালোকে বিচাৰি নাপায় তেতিয়া মোক সুধিব পাৰে কিন্তু মই কৈছোঁ এইখনেই ছবি ইয়াতকৈ ভয়াৱহ এখন ছবি কাৰণ বাগিচাত যিবোৰ লাইন থাকে সেই লাইনবোৰৰ পৰা আজি এনেকুৱা পৰিস্থিতি যে মালিকে তেওঁলোকক কাইলৈ তাৰ পৰা উলিয়াই দিব পাৰে তেওঁলোকৰ নামত সেই ঘৰবোৰ নাই সেইকাৰণে এক কোটি চাহ শ্ৰমিকৰ জীৱনলৈ যি ভয়াৱহ দিন নামি আহিছে সেইটো খুব স্পষ্ট হৈছে আৰু সেইকাৰণে মই আজি অনুভৱ কৰিলোঁ যে এইটো এটা সময় মই কৈছোঁ ক'ৰবাত ক'ৰবাত সভাই সমিতিয়ে কিন্তু আজি অকল মই এই বিষয়টো এইকাৰণে তুলি ধৰিছোঁ যে ই এটা অতি গুৰুত্বপূৰ্ণ বিষয় অসমৰ ভৱিষ্যতৰ লগত একেবাৰে ওতঃপ্ৰোতভাৱে জড়িত এটা বিষয়